কবিতাৰ নাম সমৰ্পণ। কবি যতীন্দ্ৰনাথ দুৱৰা। কোনোবা জোনাক নিশা, জুৰিৰ পাৰত তুমি আৰু মই, বুকুত মৰুৰ তৃষা। কোনোবা জোনাক নিশা, শুনিল আকাশখনি, তলত কোমল দুবৰি দলিচা। কাষত মধুৰ বাণী, শুনিল আকাশখনি। চকুজুৰি জাপ খালে, তোমাৰ কোলাৰ মধুৰ পৰশে শীতলমীয়া ঢালে। চকুজুৰি জাপ খালে, প্ৰেমৰ সপোন মোৰ, দুখনি হিয়াৰ একেটি কপনি, নপৰে সুখৰ ওৰ। প্ৰেমৰ সপোন মোৰ, উঠি দেখোঁ সাৰ পাই, পুৱাৰ পোহৰে চুমে ধৰণীক, তুমি মাথো মোৰ নাই। উঠি দেখোঁ সাৰ পাই, বিনখনি এৰি গলা, সুৰবোৰ মোৰ সিঁচি চাৰিকাষে। কেনি তুমি আঁতৰিলা, বিনখনি এৰি গলা। শেষৰ অৰূপ ধন, মোৰ জীৱনৰ অযাচিত বৰ, তুমি দিয়া বিনখন, শেষৰ অৰূপ ধন। থাকোঁ বিনখনি বাই, উঠে দিনে ৰাতি কৰোণ বিননি, হিয়া মোৰ ভাগি যায়। থাকোঁ বিনখনি বাই, ছিগিল বিনৰ তাঁৰ, কোবাল বেগত পজা উৰি গ'ল, সেইদিনা ধুমুহাৰ, ছিগিল বিনৰ তাঁৰ। ধীৰে আগুৱালোঁ মই, জীৱনৰ মোৰ শেষৰ সম্বল বুকুত সাৱটি লৈ, ধীৰে আগুৱালোঁ মই। তোমাৰ চেনেহী দান, ভগা বিনাশনি দিলোঁ সাগৰতে, আকুল উদাস প্ৰাণ। তোমাৰ চেনেহী দান, ভাগিল দিনৰ মেলা, মাৰ গ'ল মোৰো সাগৰ বুকুতে, শেষ লহৰীৰ লীলা, ভাগিল দিনৰ মেলা। পাঠ পৰশমণি মহন্ত।